সর্বানন্দ তাসার উত্তরসূরি কোন? দুখন আসন, প্রার্থী অনেক। দেশের বহুকেইখন রাজ্যর লগতে 3 সেপ্টেম্বরত অসমতো হব রাজ্যসভার নির্বাচন। কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল আর কামাখ্যা প্রসাদ দাসা নিম্ন সদনলে নির্বাচিত হওয়ার বাবে বর্তমান খালি হয়ে আছে দুখনকৈ আসন। প্রাক্তন মুখ্যমন্ত্রী সর্বানন্দর কার্যকাল 1 বছর 7 মাস থাকার বিপরীতে রাজ্যসভার আনখন আসন তাসার কার্যকাল আছে মাত্র 9টা মাস। এই 2 সাংসদর রাজ্যসভার উত্তরসূরিক লৈ এতিয়া আরম্ভ হয়েছে জল্পনা কল্পনা। রাজ্যসভার প্রার্থী হওয়ার মন মেলিছে প্রাক্তন কেন্দ্রীয় মন্ত্রী, সাংসদ আর বিষয়ববিয়ায়। রাজ্যসভার টিকটর অগ্রাধিকার তালিকার প্রথমতেই আছে প্রাক্তন কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলি। সাহ জনগোষ্ঠীর জনপ্রিয় নেতার লগতে সর্বানন্দ সোণোৱালক ডিব্রুগড় সমষ্টির পৰা টিকট দিয়ার বাবে দলে এইবার রাজ্যসভালে প্রেরণ করার সম্ভাবনা অধিক তেলি। তেওঁ লগতে রাজ্যসভার সাংসদ হওয়ার মন মেলিছে যোরহাট সমষ্টিত পরাজয় বরণ করা প্রাক্তন সাংসদ তপন গগৈ। এইবারৰ টিকট লাভৰ পৰা বঞ্চিত গুৱাহাটীৰ প্ৰাক্তন সাংসদ কুইন উজা। শিলচৰৰ প্ৰাক্তন সাংসদ ডক্টৰ ৰাজদীপ ৰয়, বিজেপিৰ সাধাৰণ সম্পাদক দীপ্লু ৰঞ্জন শৰ্মা আৰু পুলক গোহাঁই, বিজেপি কাৰ্যনিৰ্বাহক তথা সোণাৰীৰ অনুপ সিং ৰাজ পুৰোহিত, গুৰখা জনগোষ্ঠীৰ অন্যতম নেতা তথা বিজেপিৰ উপসভাপতি অশোক ভট্টাৰায়ে বিচাৰিছে টিকট। এই সকলৰ ভিতৰত কেইবাজনে ৰাজ্যসভাৰ টিকট দিয়াৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক জনাইছে অনুৰোধ। কিন্তু সকলোকে আচৰিত কৰি ৰাজ্যসভালৈ প্ৰেৰণ কৰাৰ সম্ভাৱনা মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। পাটোৱাৰীক ৰাজ্যসভালৈ প্ৰেৰণ কৰিলে খালী হোৱা পদত মুখ্যমন্ত্ৰীৰ পছন্দৰ বিধায়কে স্থান লাভ কৰিব মন্ত্ৰীসভাত। টিকট যিয়ে লাভ নকৰক, কিন্তু খালী হৈ থকা দুখন আসন বিজেপিয়ে জয়লাভ কৰাটো এক প্ৰকাৰ নিশ্চিত। কিয়নো বিধানসভাৰ সংখ্যাৰ ফালৰ পৰা চাবলৈ গলে চৰকাৰৰ পক্ষত বৰ্তমান আছে বিজেপি মিত্ৰজোঁটৰ 79জন বিধায়ক। ইয়াৰ বিপৰীতে বিৰোধীত আছে বৰ্তমান 38জন বিধায়ক। 2026ৰ নিৰ্বাচনৰ পূৰ্বে পুনৰবাৰ ৰাজ্যসভাৰ দ্বিতীয়খন আসনৰ বাবে মিত্ৰতা নকৰে AIUDFয়ে। সেই অনুসৰি চাবলৈ গলে কংগ্ৰেছৰ বিধায়কৰ সংখ্যা হ'ব 21জন। সেই অংকৰ পৰা চাবলৈ গলেও ৰাজ্যসভাৰ দুখন আসন লাভ কৰিব বিজেপি। উজনি অসমত বিজেপিৰ ভেটি লোকসভা নিৰ্বাচনত দুৰ্বল হোৱাৰ পিছত 2026ৰ স্বাৰ্থত উজনি অসমৰ 2জন নেতাক ৰাজ্যসভালৈ প্ৰেৰণ কৰাৰ সম্ভাৱনাও আছে ৰাজ্যিক নেতৃত্বৰ। ইয়াৰ মাজতে ৰাজ্যসভাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। নেতৃবৃন্দ বহি আমাৰ পাৰ্টি আমি ঠিক কৰিম, না এতিয়া মই কাৰো নাম নকওঁ। ৰঙিয়াৰ পৰা ইনামুল ইছলামৰ সহযোগত হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।